Hello dear students, welcome to our YouTube channel Assamese. আশা কৰোঁ তোমালোকৰ সকলোৰে ভাল আৰু মই পঢ়াবলৈ গৈ আছোঁ তোমালোকক ক্লাছ 8ৰ maths. So without any wasting time, let's start our video. So dear students, Algebraic Identities or এটো 4 নম্বৰ ভিডিও। এই ভিডিওটোত আমি কিছুমান problems related to algebra কৰিম। কিন্তু তাৰ আগতে last 3 videos গিটাত আমি কি ফৰ্মুলা পালো সেইখিনি এবাৰ ৰিভাইজ কৰি লওঁ। Okay? So first কি ফৰ্মুলা পাইছিলো আমি a plus b whole square equal to a square plus 2ab plus b square. Second, a minus b whole square equal to a square minus 2ab plus b square. Formula 3, a plus b into a minus b equal to a square minus b square. Formula 4, x plus a into x plus b equal to x square plus a plus bx plus ab. Number 5, a plus b plus c whole square equal to a square plus b square plus c square plus 2ab plus 2bc plus 2ca. 6, a plus b whole cube equal to a cube plus 3a square b plus 3ab square plus b cube. And number 7, the last one, a minus b whole cube equal to a cube minus 3a square b plus 3ab square minus b cube. So এই সাতটা ফৰ্মুলা এটো চেপ্টাৰত আমি ইউজ কৰি প্ৰবলেম সলভ কৰিম আৰু এই সাতটা ফৰ্মুলা very important। তোমালোকে এগৰা ফৰ্মুলা যাতে মনত ৰাখি লোৱা মই তাকে আশা কৰিলো। Okay? So let's start our problem. Problems related to algebraic identities. So our first problem to কি question to আগতে পঢ়িলো আহা। Find the product. Product মানে তোমালোকে সকলো জানা multiplication. So এই দুটাৰ product কি হ'ব? কি দিছে question to a plus 20 into a plus 15. Okay? So তোমালোকে দেখিবলৈ পাইছা এটো কোনটো ফৰ্মুলা দি আমি এপ্লাই কৰিম? question to যেটা তোমালোকক দিব তোমালোকে question to চাই ভাবিব লাগিব যে কোনটো ফৰ্মুলা ইউজ কৰিলে আমাৰ আনসাৰটো ওলাব। So এটো কোনটো ফৰ্মুলা আমি ইউজ কৰিম? x plus a into x plus b এটো ফৰ্মুলা আমি ইউজ কৰিম। কি আছিল ফৰ্মুলাটো? অলপ আগতে দেখাইছিলো x square plus a plus b x plus ab. Okay? So এটো ফৰ্মুলা এটো ফৰ্মত আছে। So আমি এটো ফৰ্মুলা ইউজ কৰি এটো সলভ কৰিম। Equal to, so ইয়াত x square আছে। So ইয়াতো কি হ'ব? a square আমি বহাম plus ইয়াত কি আছে bracket a plus b ইয়াত a কি 20 b কি 15 so 20 plus 15 x আছে ইয়াত x জায়গাত কি a আছে so a লিখিলো plus a into b ইয়াত a কি হয় 20 b কি হয় 15 so 20 into 15 আমি এটো ফার্স্ট প্রবলেম হয় সো হেকালে মই তোমালোকক ইমান ডিটেইলছত দেখাইছো ইয়াৰ পিছত যিগিটা আমি প্রবলেম চাম হেগিটাত মই তোমালোকক বুজাইটো যাম কিন্তু ইমান ডিটেইলছত নকওঁ ঠিক আছে তোমালোকে হেগিটা নিজে বুজি পাব লাগিব যদি কিবা প্রবলেম হয় মইতো আছোই ওকে a square plus 20 plus 15 কিমান হ'ব 35a plus 20 into 15 কিমান হ'ব 300 is our answer
Next question. P plus 17 into P minus 15. So, hetu similarly আগৰ যোনটো ফৰ্মুলা ইউজ কৰিছিলোঁ হেতু ইয়াতো হেতু ফৰ্মুলা ইউজ কৰিম কি হ'ব p square plus bracket 17 আমি plus 15 লিখিলোঁ দেন কিন্তু ইয়াত 15 আগত কি আছে মাইনাছ আছে so minus 15 plus 17 into minus 15 okay equal to p square plus 17 minus 15 কিমান হ'ব 2 sorry ইয়াত মই p টা লিখিবলৈ পাহৰি গৈছিলোঁ p এটাটো আহিব ইয়াত so 2p এটো যেতিয়া মই ব্ৰেকেট ওপেন কৰিম 15 minus 15 আছে so minus plus minus আৰু 17 into 15 কিমান হয় আমাৰ 255 is our answer আশা কৰোঁ যেটা মই এটা তোমালোকক প্ৰবলেম কৰালো এটা বুজি পালা so moving on to our third problem কি দিছে চোৱা a square plus 7 into a square plus 5 so same formula use কৰি আমি এটো সলভ কৰিম so কি হ'ব a square square okay plus 7 plus 5 a square plus 7 into 5 ইয়াত দুটা a square কিয় আহিলে কাৰণ আমাৰ ফৰ্মুলাটো কি আছিল x square আছিল সো ইয়াত x ৰ ভ্যালু কি ইয়াত x ৰ ভ্যালু হৈছে a square টো ঠিক আছে সো a square টো আমাৰ x ৰ ভ্যালু আৰু অলৰেডি ফৰ্মুলাটো এটা স্কয়াৰ আহে সো a square to the power square okay equal to এটো যেতিয়া মই ব্ৰেকেট ওপেন কৰিম কি হৈ যাব এটো লগত এটো মাল্টিপ্লাই হ'ব পাৱাৰ পাৱাৰ মাল্টিপ্লাই হৈ যায় 2 into 2 4 plus 7 plus 5 12 a square plus 7 into 5 35 so answer is if a to the power 4 plus 12 a square plus 35 number 4 a plus b plus 1 into a plus b minus 3 so এটো কেনেকৈ কৰিবা এটো কৰিবলৈ দুটা মেথড আছে প্ৰথম মেথডটো হৈছে আমি a টো সিঙ্গল কে মাল্টিপ্লাই কৰিম a টো লগত এটো এবাৰ গুটেটো মাল্টিপ্লাই কৰিম এটো লগত গুটেটো এবাৰ মাল্টিপ্লাই কৰিম আৰু এটো লগত গুটেটো এবাৰ মাল্টিপ্লাই কৰিম ওকে কিন্তু হেতু কৰিলে বহুত দীঘল হ'ব তো আমি কি কৰিম শৰ্ট কে কৰি যাম ঠিক আছে সো আমি কি কৰিম সেকেন্ড মেথড যোনটো হৈছে a plus b এই দুটা আমি এটা টার্ম বুলি লৈ লম মানে মই কি কৰিছো a plus b to x বুলি ধৰিছো ওকে a plus b to x বুলি ধৰিছো so let a plus b equal to x তেতিয়া এটো কি বনি যাব x plus 1 into x minus 3 okay এতিয়া কি হ'ব x square plus 1 minus 3 x plus 1 into minus 3 okay এতিয়া x square 1 minus 3 কিমান হ'ব 2 নহয় minus 2 কাৰণ 3 টো 1 কে ডাঙৰ আৰু 3 আগত মাইনাস আছে so 1 minus 3 minus 2 তোমালোকে জানা এটো বিষয় ব্ৰেকেট ওপেন কৰিলে মাইনাস প্লাস কি হৈ যাব মাইনাস আৰু 1 into 3 3 এতিয়া এটো আমাৰ आंसर নহয় ইয়াতে হেক না হোৱা আমাৰ आंसरত কোৱেশ্চনটোত x আছিল জানো কবাত x টো নাই আমি x নিজেহে লৈ লৈছিলো কি ধৰিছিলো আমি x টো a plus b so এটো এনেকৈ থলে আমাৰ आंसरটো ইনকমপ্লিট so आंसरটো কমপ্লিট কৰিবৰ কাৰণে আমি x ৰ জায়গাত আকৌ a plus b বহাম ঠিক আছে equal to so x square আছে so x ৰ জায়গাত আমি simply a plus b লিখি দিলো
minus 2a plus b minus 3. a plus b whole square formula bhanga etu a square plus 2ab plus b square minus 2 into a 2a minus a plus a কি হ'ব minus 2 into b 2b minus 3. so ভালকে যদি আমি লিখিবলৈ যাওঁ এটো কেনেকৈ হ'ব a square plus b square minus 2a minus 2b plus 2ab minus 3. Our answer is completed. Number 5. 83 into 74. এটো অলপ বেলেগ ইয়াত ডাইৰেক্ট নাম্বাৰ দিছে দেখিছা নাই ইয়াত একো এলজেব্ৰিক টাৰ্ম দিয়া নাই সো এটো কেনেকৈ কৰিম ডোন্ট वरी ষ্টুডেন্টস এনেকুৱা অংক কৰিবলৈ বহুত ইজি বুজি লোৱা মই কেনেকৈ কৰিছো চোৱা 83 into 74 সো এটো আমি x plus a x plus b or x plus a x minus b এই দুটা ফর্মত আনিলাম এটো যদি আমি এনেকুৱা দুটা এই দুটা যিকোনো ভিতৰত যদি ফর্মত আনিব পাৰো তেটো আমাৰ আনসাৰ ওলাই গল এই গিটাৰ যিগিটা ফৰ্মুলা হয় হেগিটা ফৰ্মুলা গিটা আমি তেনেকৈ এটো সলভ কৰি যাম আমাৰ আনসাৰ ওলাই যাব সো ফাৰ্স্ট কিন্তু এটা ইম্পৰ্টেন্ট এই দুটা এটো ফৰ্মত আনা এটো নহলে এটো সো কেনেকৈ আনিম চাও আহা 83 it is friends চোৱা এটা বস্তু চোৱা 83 টো আমি কেনেকৈ লিখিব পাৰো 83 টো আমি 80 plus 3 বুলি লিখিব পাৰো না obviously পাইম হয়নে 83 টো আমি 80 plus 3 বুলি লিখিলো into 74 এটা 74 টো আমি 70 plus 4 বুলি লিখিব পাৰো পাৰো না কিন্তু 70 plus 4 বুলি লিখিলে আমাৰ জানো এটো ফর্ম আহিব নাহে ইয়াত এটা বস্তু চোৱা फ्रेंड्स ইয়াত x আছে ইয়াতো x আছে ইয়াতো x আছে ইয়াতো x আছে মানে কি এই ফার্স্ট টার্মটো এই দুটাতে সিমিলার হ'ব লাগিব এই ফার্স্ট টার্মটো ফার্স্ট লেটারটো এই দুটাতে সেম হ'ব লাগিব সো যদি মই ইয়াতো 80 লৈছো ইয়াতো কিন্তু আমি টার্ম লিখিম হেতু ফার্স্ট টু কি হ'ব লাগিব 80 হ'ব লাগিব সো আমি 70 plus 4 লিখিব নোৱাৰো সো আমি ইয়াতো 80 লিখিব লাগিব তে 74 কেনেকৈ হ'ব তে আমি 80 minus 6 কৰিলে আমাৰ 74 হ'ব হ'ব না obviously হ'ব এতিয়া এটো চোৱা কোনটো ফৰ্মত আহিলে এটো ফৰ্মত আহি গল যেটো আমাৰ আনসাৰ ওলাই গল ইয়াৰ ফৰ্মুলা কি এই ফৰ্মুলাতে আমি এটো প্লেস কৰি সলভ কৰি যাম কি আছে ইয়াৰ ফৰ্মুলা এটো তুমি x বুলি ধৰা এটো a বুলি ধৰা এটো x বুলি ধৰা এটো b বুলি ধৰা তো হেতু ফৰ্মত আমি যদি ভাঙো কেনেকৈ ভাঙিম 80 square plus 3 minus 6 into 80 plus 3 into minus 6 okay 80 square কৰিলে আমি কিমান পাও 6400 3 minus 6 কিমান হ'ব minus 3 into 80 আৰু এটো প্লাস এ মাইনাস এ minus 3 into 6 18 3 into 8 কিমান হয় 3 into 80 240 minus 18 minus 240 minus 18 আৰু আমি জানো এনেকুৱা ক্যালকুলেশন কেনেকৈ কৰে মাইনাসে প্লাস হৈ যাব কিন্তু এটো সিম্বলটো মাইনাসে হ'ব সো 240 plus 18 কৰিলে আমি কিমান পাম 258 আৰু 6400 ৰ পৰা 258 যদি মাইনাস কৰো আমি আনসাৰ কি পাম 6142 is our answer আশা কৰো তোমালোকে বুজি পালা Students, এটো ভিডিওৰ এটো লাষ্ট প্ৰবলেম ইয়াৰ পিছত আৰু এটা ভিডিও দিম তাতো আমি এনেকুৱা প্ৰবলেমছ কৰিম
সো এটো সলভ কৰো আহা কি হ'ব 221 into 211 এতিয়া এটো সিমিলাৰলি আগৰটো যেনেকৈ কৰিছো তেনেকৈ কৰিম সো 221 টো মই কেনেকৈ লিখিব পাৰো 200 plus 21 into যেহেতু ইয়াতো 200 আছে আমি ইয়াতো ফার্স্ট টার্মটো 200 ল'ব লাগিব সো 200 এটা 200 পৰা 211 কেনেকৈ পাম আমি প্লাস 11 কৰি দিয়া আমি পাই যাম ইকুৱেল টু এটা ফৰ্মুলাটো নিচিনাকৈ প্লেস কৰিলে আমাৰ आंसर ওলাই যাব 200 square plus 21 plus 11 into 200 plus 21 into 11 so 200 square কি হ'ব 40000 এটো কিমান হৈ যাব 32 into 200 plus 21 into 11 কৰিলে আমি কিমান পাওঁ 231 equal to 40000 plus 6400 plus 231 আগতে এটা যদি আমি প্লাস কৰিম আমি কিমান পাম 46631 So friends, এইটো ভিডিঅ'ত ইমানে ইয়াৰ নেক্সট ভিডিঅ'ত আমি আৰু প্ৰবলেম কিছুমান সলভ কৰিম আৰু তাৰ পিছত আউট অফ ভিডিঅ' দিম এই ভিডিঅ'টোত এইটো চেপ্টাৰ আমি খতম কৰি দিম ওকে সো আশা কৰোঁ তোমালোকে বুজি পালা সো বাই থ্যাঙ্কস ফৰ ওয়াচিং টেক কেয়াৰ নিজৰ খ্যাল ৰাখিবা লগতে নিজৰ মা দেউতাৰো খ্যাল ৰাখিবা ষ্টে সেফ ষ্টে এট হোম এণ্ড কিপ লাৰ্নিং